এয়া আজি আমাৰ ঘৰত পিঠা বনালে বনাব ষ্টাৰ্ট কৰি দিলোঁ এইখিনিও হৈ গ'লগৈ বনোৱা এয়া মানুহজনী জ্বৰ ভাল হৈছে বাৰু অলপমান জ্বৰ আছিলে জ্বৰ কমিলেনে নাই কমিছে অঁ তাৰপিছত দৰৱ চৰব খাই লৈ এতিয়া ভাল হ'ল বাৰু এতিয়া আহিছে আৰু মোক অকণমান হেল্প কৰিবৰ কাৰণে কাৰণ মই গম পাইছে নহয় মই কালি কৈছোঁৱেই মই অকলে অকলে নোৱাৰো অসুবিধা হয় দুজনী তিনিজনী লগ লাগি কৰিলে ভালো লাগে আৰু সোনকালে শেষো হয় ষ্টাৰ্ট হৈ আছে আৰু কৰি আছোঁ আৰু এয়া কামৰ মাজে মাজে আৰু জেং পিঠাৰো আমি জুতি লৈছোঁ দেই আৰু এয়া ৰিচাৰু জ্বৰ ভাল হ'ল বাৰু এয়া ৰিচাৰুৰ জ্বৰ ভাল হৈছে ক'ত আৰু নাক টানি আছে বাৰু তাইয়ো আৰু এয়া ইফালে এয়া মানে পপ পিঠা বুলি কয় নে জে হেৰি সুতুলি পিঠা বুলি কয় নে কাটা পিঠা বুলি কয় নে নাৰিকল পিঠা বুলি কয় যাৰ যিটো মন আৰু আৰু সেয়াই এয়া মানে বনাই আছে আমি সকলো এয়া জেং পিঠাৰ জুতি লৈছোঁ আৰু মাজত জেং পিঠাৰ জুতি ল'ব এক্সিডেণ্ট হৈ গ'লগৈ জেং পিঠা হাতৰ পৰা পৰি গ'লগৈ এয়া আমি সকলো জেং পিঠাৰ জুতি লৈছোঁ আৰু এইফালে এয়া চিলিণ্ডাৰ মাজত আৰু কাৰণ নমাই লৈছোঁ কঁকালৰ বিষ নহয় জানো সকলোৰে কঁকালৰ বিষ আৰু সেইকাৰণে থিয়েই থিয় কৰি থাকিব নোৱাৰি আৰু এয়াই আৰু এইফালে এয়া আমাৰ ৰুণু বাইদেৱে আনিছে ভাতকেৰেলা এয়া ভাতকেৰেলা এৰি আনিছে ৰুণু বাইদেউ এতিয়া ডাৱত দিছোঁ দেই ইয়াৰ পৰাই আহিব ডাৱত খাবলৈ ঈদৰ দাৱত এয়া নাৰিকল পিঠা বনোৱা হৈছেগৈ আৰু আৰু নাৰিকল পিঠা বনালে একদম আমনিদায়ক কামটো হ'ল এইটো যিখিনি ৰৈ যায় এইখিনি বস্তু আপোনালোকৰ বাৰু আমনি লাগেনে সেইখিনি আৰু এতিয়া এইখিনি কি কৰিম মই আপোনালোকে চাব দেই এইখিনিও কামত লগাব লাগিব কিন্তু বহুত আমনি লাগে এইখিনি বস্তুৱে আমনি লগাই দিয়ে আৰু আৰু এতিয়া নাৰিকলো শেষ হৈ গ'লগৈ যিখিনি আছিল গোটেইখিনি শেষ এতিয়া এইটো যিটো দৌ আছে এই বস্তুটো দি কিবা এটা বনাম আৰু এতিয়া আৰু পেৰাৰ আকাৰত মানে সৰু সৰু মানে লাড়ু বনাই ললোঁ তাৰপিছত এয়া এনেদৰে মই পুৰিৰ নিচিনা মানে এখন এখন ৰুটি বনালোঁ আৰু ৰুটি বনাই লৈ এয়া এই কাটাৰখনেৰে মানে ছাইডটো কাটা নাই মাজডোখৰত অলপমান মিহি মিহি কৰি এনেদৰে অলপমান সাৱধান কৰি মানে মানে কাটি গৈ আছোঁ আৰু এনেদৰে কাটি কাটি মানে ধুনীয়াকৈ কাটিব লাগিব যাতে একদম গুৰিলৈ কাটা নাযায় সেইটোলৈ লক্ষ্য ৰাখিব লাগিব তাৰপিছত এনেদৰে এটা মানে মই ভাজ দি দিম আৰু এইটো প্ৰথম ভাজ দিছোঁ যে সেইটো কাৰণে অকণমান হেৰি হৈ গ'লগৈ মানে তলত অকণমান যদি আটা বা ময়দা অলপমান ছটিয়াই লৈলোঁ তেতিয়াহ'লে মানে উঠি আহোঁতে মানে সময় নালাগে মানে সোনকালে উঠি আহে মই এইখন প্ৰথম কৰিছিলোঁ যে সেইটো কাৰণে মানে উঠি নাহিল আৰু তাৰপিছত এইটো চাওকচোন তেওঁ ইমান ভাল লাগিছে ছেভটো হয় নহয় আৰু ভাজি দিলে যেন আৰু ধুনীয়া হৈ যাবগৈ গতিকে আপোনালোকে মিছ নকৰিব চাওক এয়া চাওকচোন আৰু এয়া এইটো প্ৰথমটো যেন সেইটো কাৰণে অকণমান মানে হেৰি হ'ল এনেও প্ৰথম মানে বনাওঁতে যিটো হাতটো নাহে হয় নহয় জানো তাৰপিছত এনেই ধুনীয়া হৈ যায়গৈ বাৰু বাকীখিনি আৰু ৰোৱা বস্তুখিনি এনেদৰে উচল কৰি দিলে ভাল লাগে কাৰণ নহ'লে বৰ মানে অলানিও হয় আৰু এয়া এনেদৰে আকৌ মই বনাইছোঁ আটাইকেইটাই মই এনেদৰে মানে মিহি মিহিকৈ মানে মাজত মানে এনেদৰে মানে কাটি কাটি দিছোঁ আপোনালোকে বাৰু কৰেনে যদি কৰে জনাবচোন দেই আৰু এইখনত মই আটা লগাই মানে তলত মানে আটা মানে অলপমান ছটিয়াই আটা বা ময়দে অলপমান ছটিয়াই ল'লোঁ যেন সেইটো কাৰণে সহজতে মানে উঠি আহিল আৰু উঠিবৰ কাৰণে মানে সময় সময় নল'লে আৰু আৰু এয়া দেখিছেনে ইমান ধুনীয়া ছেফ হৈছে আৰু মোৰ ভিডিঅ'বোৰ কেনে লাগিছে বাৰু আপোনালোকে জনাবচোন দেই মোৰ বহুত দিন হৈছে লং ভিডিঅ' দিয়া নাই এতিয়া আকৌ ষ্টাৰ্ট কৰিছোঁ বাৰু লং ভিডিঅ' দিবৰ কাৰণে আৰু ইমান ধুনীয়া সাস্তা হৈছে বস্তুটো আপোনালোকে বনালে মানে হেৰি কৰিলে নিজেই মানে গম পাই যাব আৰু দেই কিন্তু ইয়াত নিমখৰ পৰিমাণটো কম আছে কাৰণ যিহেতু মই মানে এয়া মানে কুতুলি পিঠা বা পপ পিঠাৰ কাৰণেহে ধৰক বনাইছিলোঁ নহয় জানো গতিকে ইয়াততো নিমখটো কম থাকিবই সাধাৰণতে আৰু এয়া মই আটাইকেইটাই এনেদৰে ধুনীয়াকৈ মই হেৰি কৰি লৈছোঁ এনেদৰে ভাজ দি লৈছোঁ আৰু মোৰ ভিডিঅ'বোৰ ভাল লাগে যদি প্লিজ এটা লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি যাবচোন দেই আৰু যদি যিসকলে নতুনকৈ চাই আছে তেখেতসকলেও যাতে মানে ছাবস্ক্ৰাইবটো কৰি দি থৈ যায় আৰু মোক আগুৱাই যাবলৈ যাতে সুবিধাটো দিয়ে আৰু আৰু আপোনালোকৰ মৰমেই মেইন নহয় জানো আপোনালোকৰ বেছি বেছি মৰম পালে ময়ো আগুৱাই যাব পাৰিম আৰু দিছে বাৰু আপোনালোকে বহুত যথেষ্ট মৰম দিছে আৰু কিছুমান আছে মানে ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি লৈ আকৌ কিয় জানো আনচাবসক্ৰাইব কৰি দিয়ে নিশ্চয় কিবা এটা বেয়া পাইছে চাগে নহয় জানো আৰু সেইখিনি যেতিয়া হৈ গ'লগৈ মই এতিয়া মানে এয়া দেখিছেনে যিটো চাট মছলা সেই মছলাটো অলপমান দি দিছোঁ তাৰপিছত মছলাটো দিলে খাই ভাল লাগিব অকণমান জলকীয়া আৰু অকণমান আন মানে জিৰা জালুকৰ গুৰিও দি দিছোঁ দি লৈ ধুনীয়াকৈ সানি লৈছোঁ সানি ল'লে এইটো খাই লৈ মানে বহুত বেছি টেষ্টি হয় আপোনালোকে কিন্তু ট্ৰাই কৰিব যদি ট্ৰাই নকৰে তেতিয়াহ'লে কিন্তু আপোনালোকে বস্তুটোত মিছ কৰিব আৰু দেখিবলৈ চাওকচোন ইমান ধুনীয়া শুৱনি হৈছে নহয়নে বাৰু শুৱনি হৈছেনে নাই ক'বচোন বাৰু আৰু দেখিবলৈ যেনে যিমান মানে শুৱনি হৈছে খাবলৈ তাতকৈ আৰু বেছি মানে ভাল লাগিছে আৰু ইমান ধুনীয়া টেষ্ট হৈছে গতিকে আপোনালোকে ট্ৰাই কৰিব আৰু ৰৈ যোৱাকেইটাৰে ৰৈ মানে নাৰিকল পিঠা বনাই লৈ যিখিনি ৰৈছিলে সেইখিনি বস্তু বহুত এলে এলাহ লাগে নহয়নে সকলোৰে আৰু মই সেইখিনিৰে এটা মানে এনেদৰে এটা নাস্তা বনাই দিলোঁ এনেদৰে সন্ধিয়া সময়ত চাহৰ লগত খাবৰ কাৰণে বা ৰাতিপুৱাৰ সময়ত বা দহটামান বজাত এনে বা চাহৰ লগত খাবৰ কাৰণে জুতি ল'বৰ কাৰণে এনেদৰে বনাই দিলোঁ আৰু আৰু মছলা যেতিয়া আছে সেইকাৰণে ভাল লাগিব খাইলে আৰু নিমখীয়াও নিমখীয়া মানে ইয়াত কোনো মিঠা চিঠা নাই আৰু আৰু এয়াই আৰু আজি এনেকৈ দিনটো পাৰ হৈ গ'ল আৰু এইখিনি কৰিলোঁ